তো আজি বিশেষকে এই কথাবিলাক অলপ নিউজ লিখিয়া হৈ গ'ল কণ্টিনিউয়াছলিকে এই ধৰণৰে একেধৰণৰে পানী ওলাই আছে তো দোস্তো আজি এটা বিশেষ জেগালৈ আহিছোঁ আৰু এই জেগাটো আপোনালোকে নিশ্চয় দেখিছে মই এটা পাহাৰৰ লেখীয়া ঢাপ আৰু এই পাহাৰ লেখীয়া ঢাপ ওপৰেদি গৈছোঁ আৰু মেইন কথা ইয়াত ওপৰত যদি মই কেমেৰাটো অলপ ওপৰ কৰি দিওঁ এয়া হৈছে শিৱ মন্দিৰ আৰু শিৱ মন্দিৰ কিনাৰত মানে তলত এই ঢাপটোৰ তলত এটা বিশেষ যিহেতু এটা টিউবৱেল আছে য'ত আপোনাৰ সম্পূৰ্ণকৈ দিন ৰাতিকৈ পানী এনিটাইম ওলাই থাকে তো এবাৰ ভিডিঅ'টো চাই লওঁ আহক তো দোস্ত আজি এটা বিশেষ ভিডিঅ'লৈ আহিছোঁ আৰু ভিডিঅ'টো সম্পূৰ্ণ আমাৰ জন যিটো মানসত হয়তো বহুতে সত্য ক'ব বা বহুতে অসত্য ক'ব আৰু এই ভিডিঅ'টো মই আজি এইকাৰণে আনিছোঁ আপোনালোকে পোনপ্ৰথমে এই ভিডিঅ'টো এবাৰ চাই লওক তো দোস্ত আপোনালোকে দেখিছে এয়া চাওক পানী অকল এতিয়াই নহয় আজি এমাহৰ আগৰ পৰা কণ্টিনিউয়াছলিকে এই ধৰণৰে একেধৰণৰে পানী ওলাই আছে আৰু ইয়াৰ যি ওচৰৰ যিটো গাঁৱৰ বাসিন্দাসকলে ইয়াত পূজা অৰ্চনা কৰাও দেখিছোঁ আৰু লগতে বিজ্ঞানী তথ্যসকলো অহা কথা আছে অলপ জানি তো দোস্ত আপোনালোকে যিহেতু এতিয়া জানে যে এই মাহটোত কিমান বৰষুণ হয় আৰু চাৰিওফালে ধৰক এটা বানপানী কিন্তু এমাহৰ আগৰ পৰাই মোৰ পিছফালে যে এই টিউবৱেলটো দেখিছে এই টিউবৱেলটোৰ পৰা সম্পূৰ্ণ পানী কণ্টিনিউয়াছলৈকে আহি থাকে তো দোস্ত এতিয়া কথা হ'ল মানুহেতো হয়তো কমেণ্টছত বহুত কথা ক'ব যে বিজ্ঞান তথ্য লয় আৰু ধৰ্মীয় তথ্য লয় তো ধৰ্মীয় তথ্য লয় ইয়াত পূজা প্ৰশাসন এইবিলাক কৰা দেখিছোঁ আৰু বিজ্ঞান তথ্যৰ বৈজ্ঞানিক যদি তথ্যমতে হয়তো ইয়াৰ এভাপৰেশ্যনৰ কাৰণেও হ'ব পাৰে বা এটা আপোনাৰ যিটো গেছ ফৰ্মৰ কাৰণেও হ'ব পাৰে তো বিশেষকৈ মই আজি আহি পাইছোঁ এতিয়া বৰ্তমান ডেকা পাম এই জেগাটো হ'ল ডেকা পাম ডেকা পামৰ এখন বিশেষ গাঁও পাইক গাঁও বুলি কয় এই গাঁৱৰ মাজেৰেদি ৰেল লাইন ওপৰেদি যায় আৰু তলত এইখন দেখিছে এখন দলং হয় আৰু ঠিক দলঙৰ তলত বৰ্তমান মই আছোঁ তো বিশেষকৈ আপোনালোকে যিহেতু দেখিছে এই জেগাটো এপাক নিচেই যিমান পাৰে চাবলৈ আহিব হয়তো মই বহুতখিনি কথা এই বিষয়লৈ ইমানটো এতিয়া যিহেতু জনা নাই তো মই ইয়াৰ কিছু গাঁৱৰ মানুহলৈ আপোনালোকক কিছু কথা পতাই শুনাই দিম যে কি কয় আমাৰ ইয়াৰ গাঁওবাসীয়ে তো বলক আপোনালোকৰ নাম মোৰ নাম শ্ৰী নাৰায়ণ লাগাছো নাৰায়ণ লাগাছো ন আৰু হয় আপোনাৰ পূৰ্বপেজ ন তো এই বিষয়লৈ কি ক'ব পানীটোতো সঁচাকৈ আহাটোতো আহিছে হয় হয় এতিয়া জন মানসত ধৰক ধৰ্মীয় ফালেতো পূজা অৰ্চনা কৰা দেখিছোঁ এতিয়া মানুহেতো কমেণ্টছত জনাবই যে নহয় বিজ্ঞান তথ্য লৈ এইটো এটা গেছ ফৰ্ম হৈ ওপৰত ওলাইছে বুলিতো ক'ব পাৰে তেনেকৈ কৈছে বাৰু হয় হয় কিছুমানে হয় হয় এতিয়া আপুনি কি ক'ব এতিয়া কথাটো যিহেতু আপুনি ইয়াৰে বাসিন্দা ইয়াৰ বাসিন্দা হিচাপে আমি এতিয়া আজি আহিছোঁ হয় হয় কিন্তু চাবলৈ আহিছোঁ মানে কোৱাৰ কাৰণে আৰু ফেচবুকতো আমি মিডিয়াত পাইছোঁ কাৰণে এনেকুৱা ধৰণৰ আমি আগতে এনেকৈ টিউবৱেল পৰা অট'মেটিকেলি মানে পানী এনেকৈ যে হয় আমি দেখা নাই বিশেষকে কিবা মন্দিৰ জেগা ওচৰ মন্দিৰটো ওচৰতে আছে আমি ইয়াত যেতিয়া পূজা অৰ্চনা কৰিব আহিছোঁ মন্দিৰত তেতিয়াতো এই টিপলটো মানে এনেকৈ হেৰি ঠেলা বা হেঁচা কৰি কৰিহে পানী ওলাইছিলে আচ্ছা এতিয়া দেখিছোঁ মানে কণ্টিনিউয়াছ পানী ওলাই আছে তেতিয়ালৈকে ওলাই থাকিব কোনো হেৰি নাই মানে গেৰাণ্টি নাই আচ্ছা আমাৰ এই বিজ্ঞান বিভাগ ফালৰ পৰা কোনোবা ৰিচাৰ্চ আৰ্কিঅলজি চাইড বা আপোনাৰ যিটো বিজ্ঞান তথ্য লাগে তেনেকুৱা আমাৰ এইফালে পৰা কোনোবা আহিছে জানো এতিয়ালৈকে আমি গম পোৱা নাই হয় হয় আমাৰ অনুপস্থিতিত হয়তো কোনোবা আহিব পাৰে কিন্তু হ'লেও মানে এনেকৈ চৰকাৰী ফালৰ পৰা মানে এনেকুৱা নাই টেকনিকেলি মানে অহা নাই তো
দোস্ত আপনাদের সকল কথা তো শুনেছে, তো আজি বিশেষ এই কথাবিল অল্প নিউজ লিখিয়া হয়ে গেল। আর আপনার যদি মানে ক্যামেরা ঘুরাই দিও আপনাদের নিজে চাইছে চাও কি সুন্দরকে পানিটা ওলাই আছে। তো দোস্ত ঠিক আছে, ইমানতে রাখিছো, তো সকলে ভালতে থাকক, বাই বাই, টেক কেয়ার।